নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পায়ালে মোৰ পায়াল দীপক চেনেললৈ স্বাগতম জনাই এটি নতুন কাহিনী লৈ আহিছোঁ। আৰু আজি কাহিনীটো হৈছে বৌয়েক আৰু দেউৰেকৰ সম্পৰ্ক। এতিয়া হওক আমি আজিৰ কাহিনীটো শুনো। মোৰ বিয়া মাৰ পচন্দমতেই, অৰ্থাৎ শাহুমায়ে পচন্দ কৰিয়ে মোক মোৰ স্বামীলৈ বিয়া কৰাই আনিছিল। আৰু মোৰ স্বামী ভাৰতৰ বাহিৰত থাকে, তেওঁৰ তাতেই কৰ্মসূত্ৰে থাকিছিল। তেওঁ ঘৰলৈ প্ৰায় এবছৰৰ মূৰতহে আহে আৰু ঘৰত বিধৱা শাহু আৰু এজন দেউৰ আছিল। মোৰ দেউৰজন অজলা প্ৰকৃতিৰ আছিল আৰু সি বৰ বিশেষ কাম বনো কৰিব নাজানিছিল, যিহেতু সৰুৰে পৰাই সি তেনেকুৱাই আছিল। আৰু মোৰ বিয়াৰ বাবে মোৰ হাজবেণ্ড দুমাহৰ ছুটীত আহিছিল আৰু দুমাহৰ পাছত তেওঁ বিদেশলৈ যাবগৈ আৰু সকলোখিনি দায়িত্ব মা আৰু দেউৰক দি থৈ গৈছিল যে তাইক তহঁতৰ হাততে গতালোঁ, তাইক চাবি তহঁতি, যিহেতু মই আকৌ এবছৰৰ মূৰতহে আহিম। এইবুলি কৈ তেওঁ পুনৰ বিদেশলৈ যাত্ৰা কৰিলে। আৰু বিদেশলৈ যাত্ৰা কৰাৰ পাছত যিহেতু মই বিএ ফাইনেল দিয়ে বিয়াত পঢ়িছিলোঁ, মোক শাহুৱে এম এ পঢ়িবলৈ জোৰ কৰিছিল আৰু মোৰ শাহুমা যথেষ্ট ভাল আছিল। আৰু শাহুমাৰ চেষ্টাত মই ওচৰৰে কলেজখনত এম এত নামভৰ্তি কৰিলোঁ, যিহেতু মোৰ ছ'চিয়লজিত অনাৰ্ছ আছিল। আৰু মই তেনেকৈয়ে কলেজলৈ যাবলৈ আৰম্ভ কৰোঁ, যিহেতু শাহুমাৰ অশেষ চেষ্টা আৰু চেষ্টাত মই কলেজলৈ যাবলৈ সক্ষম হৈছিলোঁ। আৰু মই কলেজলৈ যাবলৈ, আমাৰ ঘৰত যিহেতু স্কুটি নাছিল, যিহেতু পুৰুষেই আছিল ঘৰখনত আৰু এখন বাইকহে আছিল, আৰু সেই বাইকত মই দেউৰক মায়ে সদায় কলেজলৈ অনা নিয়া কৰা দায়িত্ব দিছিল আৰু মোক থৈ আহেগৈ আৰু লৈ আহেগৈ। যিহেতু ছমাহ ক্লাছ হৈছিল, সেই ছমাহ মই তাৰ ভাইটিৰ লগতেই অহা যোৱা কৰিছিলোঁ। আৰু সেই অহা যোৱাৰ পাছৰ পৰাই আমাৰ গাঁৱত বুবু বাবা আৰম্ভ হৈছিল যে গিয়েকটো যাবলৈ পালে কি নেপালে, কলেজত নামভৰ্তি কৰি এতিয়া দেউৰকৰ লগত তাইৰ লীলা খেলচোৱা, চিহ এনেকুৱা বোৱাৰীও থাকেনে ইমান শিক্ষিত হৈ, তাই যদি ইমান পঢ়িবলৈ মন আছিল তাই বিয়া হোৱাৰ আগতে পঢ়িব লাগিছিল, ইত্যাদি কথাই মাৰ মনতো সোমোৱাইছিল। কিন্তু মা বহুত ভাল আছিল আৰু মায়ে সকলোকে খুব সুন্দৰকৈ এটা উত্তৰ দি গৈছিল। আৰু তেনেকৈয়ে ঘৰখনৰ যিহেতু মই ডাঙৰ বোৱাৰী আৰু বিয়া সকাম সকলোতে মায়ে মোকেই যাবলৈ কয় আৰু মই প্ৰায়ে অকলে যোৱাতকৈ মই ভাইটিকে লৈ যাওঁ বা বজাৰ সমাৰ সকলো ভাইটিৰ লগতে যাওঁ। প্ৰতিটো মুহূৰ্ততে যিহেতু মই ভাইটিৰ লগতেই অহা যোৱা কৰোঁ, মানুহখিনিৰ সন্দেহ দিনক দিনে বাঢ়ি গৈছিল। কিন্তু মই কাৰো কথা গুৰুত্ব দিয়া নাছিলোঁ আৰু এইখিনি কথা মই মোৰ স্বামীকো কোৱা নাছিলোঁ, কাৰণ যিহেতু তেওঁ ভাৰতৰ বাহিৰত থাকে, তেওঁক এইবোৰ কথা ক'লে তেওঁ মনত দুখ পাব, তেওঁ নিজৰ ডিউটি তেওঁ সময় ভালদৰে কৰক বুলি তেওঁ একো অশান্তি কৰা নাছিলোঁ। আৰু আমি সন্ধ্যা এদিন তিনিও বহি টেবুলত ভাত খাবলৈ বহিছিলোঁ, মা ভাইটি আৰু মই। তেতিয়া মায়ে ভাইটিক কৈছিল যে ডাঙৰ বোপাৰ বিয়াখন হৈ গ'ল, সৰুৰপৰা তোকো এজনী ছোৱালী চাই বিয়াখন পাতি দিওঁ নি, গাঁৱৰ মানুহে বৰ বুবু বাবা কৰিছে। তেতিয়া ভাইটিয়ে কৈছিল, মা মোৰ দেখোন একো ইনকামেই নাই আৰু দাদাইচোন সকলো মই দাদাৰ ওচৰতেই হাত পাতিব লাগে আৰু দাদা অবিহনে জানো মই এটা পৰিয়াল চলাব পাৰিম, মা আৰু মোৰ লেখীয়া অজলা মানুহটোক জানো কোনোবাই ছোৱালী দিব, এইবুলি দেউৰে মাকক কৈছিল। মায়ে বিশেষ নকৈ বাৰু মই চাওঁচোন বুলি কৈ মায়ে সেইদিনা সেইখিনি কথা তাতেই সামৰিছিল। আৰু তেনেকৈয়ে মোৰ কলেজৰ প্ৰথম বৰ্ষ শেষ হৈছিল আৰু দ্বিতীয় বৰ্ষত যিহেতু মোৰ আকৌ আৰম্ভ হৈছিল, মই পুনৰ তাৰ লগতেই যাবলৈ লৈছিলোঁ। কিন্তু এদিন কলেজৰ পৰা ঘূৰি আহোঁতে গাঁৱৰ দুগৰাকীমান বোৱাৰীয়ে বহুত বেয়াকৈ ঠাট্টা কৰাত ভাইটিৰ বহুত বেছি খং উঠিল আৰু সি মানুহগৰাকীক মাৰিবলৈ চোঁচা লৈছিল। কিন্তু তেতিয়া মানুহগৰাকীয়ে কৈছিল, সঁচা কথা শুনিলে ইও লাজ পাবি, ইত্যাদি বহুতখিনি কথা কৈ মই ভাইটিক গোটাই পেলাই ঘৰলৈ লৈ আহিছিলোঁ। তেনেকৈ এটা বছৰৰ পাছত মানুহজন আকৌ ঘৰলৈ অহাৰ সময় হ'ল, আমাৰ সকলোৰে বহুত আনন্দ। মায়েও কৈছিল, সি বোৱাৰীজনীক সোমাই থোৱাৰ পৰা সি আহিবই পৰা নাই। এবছৰৰ পাছত তেওঁ পুনৰ দুমাহৰ ছুটী ঘৰলৈ আহিল, তেওঁ ঘৰ আহি নেপালেহি, পাততে তেওঁ বয়সস্থ দুজনমান খুৰাই
বহুত বেয়াকৈ আমাৰ কথা লগাইছিল আৰু ইমানেই বেয়াকৈ কৈছিল তেওঁৰ মনত বহুত বেয়া সন্দেহ সোমোৱাই দিছিল কাৰণ যিহেতু তেওঁলোকে আমাৰ লগত হোৱা ঘটনা তেওঁক আমি একো জনোৱা নাছিলোঁ আৰু সেয়েহে তেওঁ ঘৰত আহিয়ে পোনেই মাকৰ লগত সেই কথা পাতিবলৈ সোমাইছিল মা মই এইবোৰ কি শুনিছোঁ ইমান হেঁপাহত এবছৰৰ মূৰত ঘৰলৈ আহিছোঁ নতুন পত্নীজনীৰ ওচৰলৈ আহিছোঁ তহঁতৰ ওচৰলৈ ভাইটিৰ ওচৰলৈ কিন্তু মই কি শুনিছোঁ মা তহঁতে কি এনেকুৱাহে কৰিলি নেকি মোৰ লগত মায়ে কথাবোৰ বুজি পোৱা নাছিল কি হ'ল তই আহি পাইছই হাত ভৰি ধুই লৈছোঁ ডাঙৰ ৰূপা এনেকৈ কৈছিল কিন্তু তেওঁ ক'লে মোক মোৰ উত্তৰ লাগে মা মই এইবোৰ কি শুনিছোঁ ভাইটিৰ লগত তাইৰ কি সম্পৰ্ক সেই বুলি তেওঁ বহুত খং উঠিছিল আৰু ভাইটিও ওলাই আহিছিল আৰু তেতিয়া ভাইটিয়ে সকলোখিনি কথা কৈছিল আৰু মা কৈছিল যিহেতু মই ভিতৰতে তেওঁৰ খং শুনি মই ভয়তে লুকাইছিলোঁ কাৰণ যিহেতু মই তেওঁক খুব কম সময়হে লগ পাইছিলোঁ বিবাহৰ আগত তেওঁক মই দুবাৰহে লগ দেখিছিলোঁ আৰু যিহেতু তেওঁৰ লগত বেছি কথা বতৰা হোৱাই নাছিল মই ভয়তে ৰুমতে সোমাই কান্দিছিলোঁ এয়া মোৰ লগত কি হৈছে কিন্তু মা আৰু ভাইটি দুজনী তেওঁ কিছু শান্ত হ'ল আৰু মোৰ ওচৰলৈ গৈছিল মোক কৈছিল ক্ষমা কৰি দিবা মই একো কথা নজনাকৈয়ে তোমাক বহুত সন্দেহ কৰিলোঁ এইখিনি কথা তুমি মোক আগতে কোৱা হ'লে মই ইমান সন্দেহ নকৰিলোঁ যিহেতু এইখিনি কথা তুমি মোক একো জনোৱা নাছিলা এইবুলি কৈ তেওঁৰ মোৰ ওচৰত ক্ষমা বিচাৰিছিলোঁ মই তেওঁক কৈছিলোঁ আপুনি কোনো প্ৰয়োজন নাই আপোনাৰ ক্ষমা হ'ব যিহেতু কোনোবাই ক'লে পটক কথাটো আপুনি মানিবই লাগিব এইবুলি কৈ কোৱাৰ পাছত দিনবোৰ পাৰ হৈছিল আৰু মানুহজনৰ লগত যেতিয়া মই ক'ৰবালৈ ওলাই যাওঁ তেতিয়া কয় অঁ এতিয়া গিৰিয়েক আহিলে নহয় দেউৰেকক পাত্তা আহি দিয়ে এইবোৰ কথাই আকৌ গাঁৱত গুৰুৱা বা আৰম্ভ হৈছিল আৰু সকলোৰে প্ৰত্যুত্তৰ মোৰ স্বামীয়ে শাহুমাই বৰ সুন্দৰকৈ দিছিল আৰু তেওঁলোকে বহুত লজ্জাবোধ কৰিছিল আৰু তেনেকৈ দুমাহৰ পাছত পুনৰ স্বামী গুচি গ'ল আৰু মই পুনৰ নিজৰ সংসাৰৰ মাজত সোমাই পৰিলোঁ আৰু মোৰ খুব প্ৰথম বিভাগত মই সুখীয়াতে উত্তীৰ্ণ হৈ মই ওচৰৰে এখন বিদ্যালয়ত সোমাইছিলোঁ আৰু মই মোক লাহেকৈ এখন স্বামীয়ে স্কুটি লৈ দিছিল আৰু যেতিয়াৰ পৰা স্কুটিখন মই লৈ অহা যোৱা কৰিব ধৰিলোঁ তেতিয়াৰপৰা গাঁৱৰ মানুহৰ মুখখিনি বন্ধু হ'ল বন্ধু বান্ধৱীসকল আজিৰ কাহিনীটো আছিল ইমানেই আমাৰ সমাজত সঁচাকৈয়ে সন্দেহ বহুত বেছিকৈ সোমাই আছে মানুহখিনিৰ মনত আৰু তেওঁলোকক বুজাব কোনে যিটো তেওঁলোকৰ মনত সোমাই লয় তেওঁলোক সেইটো কৰিহে শান্তি পায় মানুহজনে যদি বুজি নোপোৱা হ'লে এখন ঘৰ তেনেকৈয়ে ভাঙি গ'ল হয় বন্ধু বান্ধৱীসকল আজিৰ কাহিনীটো আছিল ইমানেই আৰু কেনেকুৱা হ'লে জনাবলৈ নাপাহৰিব আৰু আজিলৈ আহিছোঁ নমস্কাৰ।